নমস্কাৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। যিসকল মহিলা আত্মসহায়ক গোটত আছে তেওঁলোকৰ বাবে খুবেই গুৰুত্বপূৰ্ণ খবৰ এইটো। তেওঁলোকে পইচা কেতিয়াকৈ পাব ইতিমধ্যে ঘোষণা কৰি দিয়া হৈছে। অসম চৰকাৰৰ মন্ত্ৰী পীযুষ হাজৰিকাই এই সম্পৰ্কত ঘোষণা কৰিছে আপোনালোকৰ পইচাটো কেতিয়াকৈ একাউণ্টত সোমোৱা হ'ব। আৰু লগতে ফাইনেল লিষ্টটো আহি গৈছে, আপোনালোকক লিষ্টটো আজি দেখাম। আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে। আপোনালোকে এই ভিডিঅ'টো চালে গম পাই যাব আপোনালোকৰ লিষ্টত নাম আছেনে নাই। একদম ষ্টেপ বাই ষ্টেপ প্ৰচেছ আপোনালোকক দেখাম, আপোনালোকৰ লিষ্টটো কেনেদৰে চেক কৰিব পাৰিব। আৰু লগতে আপোনালোকে পইচা কেতিয়াকৈ সোমাব এই সম্পৰ্কতো ইতিমধ্যে পীযুষ হাজৰিকা ডাঙৰীয়া ঘোষণা কৰি দিছে। আপোনালোকৰ গোটেইখিনি তথ্য এই ভিডিঅ'টোৰ জৰিয়তে আমি দাঙি ধৰিবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো মনোযোগে সেইকলৈ চাই থাকিব। যদি ভিডিঅ'টো চাই ভাল পায় এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোকে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। আৰু যদি আমাৰ চেনেললৈ আপুনি প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'বলৈও নাপাহৰিব। পীযুষ হাজৰিকা ডাঙৰীয়াই কালি ঘোষণা কৰিছে আপোনালোকৰ যিটো পইচা আছে 10,000 টকাকৈ, সেই 10,000 টকাটো কেতিয়াকৈ সোমাব তেখেতে মাহ পৰ্যন্ত ঘোষণা কৰি দিয়া হৈছে। আপোনালোকৰ সেই কথাখিনি মই ভিডিঅ'টো চাই থাকিলে আপুনি গম পাই থাকিব। মই সেইসকলে গোটেইখিনি কথা আপোনালোকক ক'বলৈ চেষ্টা কৰিম। প্ৰথমতে আপোনালোকক মই দেখাই ল'ব বিচাৰিছোঁ আপোনালোকক কেনেধৰণে লিষ্টটো চেক কৰিব, আপোনাৰ নামটো আছে নে নাই। সেই লিষ্টটোত আপোনালোকৰ নাম থাকিব লাগিব, তেতিয়াহে আপোনালোকে সেই 10,000 টকা লাভ কৰিব, ঠিক আছে। আপোনালোকৰ একাউণ্ট ঠিকে থাকিব লাগিব, গোটেইখিনি কথা আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে দেখাই দিম। আপোনালোকে এই পেজটোলৈ আহিব লাগিব, আপোনাৰ মোবাইলটো এটা ব্ৰাউজাৰ অপেন কৰি ল'ব। অপেন কৰি লৈ পেলাই দেখা পাইছে আপোনালোকে NRLM বুলি আছে, এইটো আপোনালোকে চাৰ্চ কৰি দিব, ঠিক আছে। NRLM.gov.in বুলি আপোনালোকে চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিয়াৰ লগে লগে আপোনালোকৰ ফ্ৰণ্টত NRLM বুলি ওলাই যাব। আপোনালোকে সেইটোত আপোনালোকে যেতিয়া ক্লিক কৰি দিব এই পেজটোলৈ আপোনালোক গুচি আহিব, ঠিক আছে। এই পেজটোলৈ অহা পাছত আপোনালোকে ইয়াত দেখা পাইছে ৰিপৰ্ট, আপোনালোকে ৰিপৰ্ট অপশ্যনটো চিম্পলি ক্লিক কৰি দিব। ৰিপৰ্ট অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ যিটো এইটো আপোনালোকে প্ৰথম অপশ্যন দেখা পাইছে, আপোনালোকে এই প্ৰথম অপশ্যনটোত আপোনালোকে চিম্পলি ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেধৰণে আহি যাব, দেখা পাইছে আপোনালোকৰ সন্মুখত এনেধৰণে আহি গৈছে। বহুতকেইটা ষ্টেপ আপোনালোকৰ সন্মুখত আহি গৈছে। ইয়াতে যিটো আপোনালোকৰ ছেল্ফ হেল্প গ্ৰুপ বুলি আছে, আপোনালোকে সেই ছেল্ফ হেল্প গ্ৰুপত আপোনালোকে চিম্পলি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে কেইবাটাও অপশ্যন ওলাই যাব। যিটো আপোনালোকৰ 4 নম্বৰ আছে আপোনালোকে দেখা পাইছে ছেল্ফ হেল্প গ্ৰুপছ মেম্বাৰ ছ'চিয়েল কেটেগৰি ৱাইজ, আপোনালোকে এই অপশ্যনটো যিটো 4 নম্বৰ অপশ্যন, এই 4 নম্বৰ অপশ্যনটো চিম্পলি ক্লিক কৰি দিব। 4 নম্বৰ অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত আপোনালোকৰ ষ্টেটসমূহ ওলাই যাব। আপোনাৰ যিটো ষ্টেট হয় আপোনাৰ নিজৰ ষ্টেটখন ইয়াৰ পৰা ছিলেক্ট কৰিব লাগিব, ঠিক আছে। আপোনালোকৰ সন্মুখত এনেধৰণে আহি যাব। আহি যোৱাৰ লগে লগে আপোনালোকৰ গোটেই ষ্টেটসমূহ ওলাই গৈছে। ইয়াতে আপোনাৰ যিখন ষ্টেট আছে সেই ষ্টেটসমূহ আপোনালোকে নিজৰ ষ্টেটখন ইয়াতে ছিলেক্ট কৰি ল'ব। যিহেতু আপোনালোক চাগে অসমৰে হ'ব, অসমৰ আপোনালোকে ইয়াতে ছিলেক্ট কৰি ল'ব। 2 নম্বৰতে আছে আৰু অসমৰ কিমানখিনি আছে গোটেইখিনি ইয়াতে উল্লেখ কৰা আছে, ঠিক আছে। আপোনালোকে এই আসাম অপশ্যন দেখা পাইছে, আসাম অপশ্যনটো আপোনালোকে চিম্পলি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আসামৰ ডিষ্ট্ৰিক্টসমূহ আপোনালোকৰ সন্মুখত আহি যাব, ঠিক আছে। আপোনালোকৰ সন্মুখত চাওক এয়া ডিষ্ট্ৰিক্টসমূহ আহি গৈছে, টোটেল কিমান মেম্বাৰ আছে আত্মসহায়ক গোটসমূহৰ সেইসমূহ ওলাইছে, গোটেইখিনি ইয়াত ধুনীয়াকৈ ওলাই আছে। আপোনাৰ ডিষ্ট্ৰিক্টসমূহ আহি গৈছে দেখা পাইছে। ইয়াতে প্ৰথম পৰ্যায়ত আপোনালোকৰ 10খন ডিষ্ট্ৰিক্ট ওলাইছে। যদি আপোনালোকে 10 নম্বৰলৈকে আপোনাৰ ডিষ্ট্ৰিক্টখন নাই তেতিয়াহ'লে আপোনালোকে এই 2 অপশ্যনটোত আকৌ ক্লিক কৰি দিব। 2 অপশ্যনটোত ক্লিক কৰাৰ পিছতো যদি নাথাকে তেতিয়াহ'লে 3 অপশ্যনটোত ক্লিক কৰিব। 3 অপশ্যনটোতো যদি নাথাকে তেতিয়াহ'লে আপোনালোকে 4 নম্বৰ অপশ্যনটোত ক্লিক কৰি দিব, ঠিক আছে। আপোনালোকে এনেধৰণে ক্লিক কৰি পেলাই আপোনালোকৰ ডিষ্ট্ৰিক্টসমূহ ইয়াৰ পৰা উলিয়াই ল'ব। আপোনালোকে ডিষ্ট্ৰিক্টসমূহ উলিয়াই লৈ নিজৰ ডিষ্ট্ৰিক্টখনৰ ওপৰত চিম্পলি এনেকৈ ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত পঞ্চায়তসমূহ ওলাই যাব, ঠিক আছে। আপোনালোকৰ ডিষ্ট্ৰিক্টত থকা আপোনালোকৰ ডিষ্ট্ৰিক্টত থকা ব্লকগিটা ওলাই যাব। আপুনি যিটো ব্লকৰ হয় আপোনালোকে সেই চিম্পলি ব্লকটোৰ ওপৰত আপোনালোকে ক্লিক কৰি দিব। ব্লকটোৰ ওপৰত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এইবাৰ পঞ্চায়তসমূহ আহি যাব, ঠিক আছে। সেই ব্লকটোৰ অধীনত যিমানকেইখন পঞ্চায়ত আছে গোটেই পঞ্চায়তকেইখন আপোনালোকৰ আহি যাব। আৰু পঞ্চায়তকেইখনৰ ওপৰত আপোনাৰ যিখন পঞ্চায়ত হয় আপোনালোকে সেই পঞ্চায়তখনৰ ওপৰত চিম্পলি ক্লিক কৰি দিব, ঠিক আছে। মই ক্লিক কৰি পেলাই আপোনালোকক দেখাই আছোঁ এনেধৰণে আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সেই পঞ্চায়তটোৰ আণ্ডাৰত থকা যিমানসমূহ গাঁও আছে, আপোনালোকৰ ভিলেজ আছে, সেই ভিলেজসমূহ ওলাই যাব আপোনালোকৰ সন্মুখত। আপোনালোকে যিটো পঞ্চায়ত আছে, যিটো পঞ্চায়ত আপোনালোকে ছিলেক্ট কৰিছে, সেই পঞ্চায়তটোত যিমানকেইখন গাঁও আছে, সেই গোটেই গাঁওকেইখন, গোটেই ভিলেজকেইখন আপোনালোকৰ সন্মুখত ওলাই যাব। আপোনালোকে সেই ভিলেজকেইখন আপোনালোকে তাৰপৰা ছিলেক্ট কৰিব লাগিব, ঠিক আছে। আপোনাৰ নিজৰ যিখন ভিলেজ হ'ব, নিজৰ ভিলেজখন আপোনালোকে তাৰ ওপৰত আপোনালোকে আকৌ ক্লিক কৰি দিব ভিলেজখনৰ ওপৰত। ভিলেজখনৰ ওপৰত ক্লিক কৰি লগে লগে এতিয়া আত্মসহায়ক গোটসমূহৰ নাম আহি যাব, ঠিক আছে। ইয়াতে দেখা পালে আপোনালোকে এতিয়া গ্ৰুপ নেম আহি গ'ল, গ্ৰুপ নেম আহি গ'ল। আপোনালোকৰ যিটো গ্ৰুপ হয়, যিটো আত্মসহায়ক গোট হয় ইয়াত ধুনীয়াকৈ শ্ব' কৰি আছে। আৰু সেই আত্মসহায়ক গোটটোতে আপোনালোকে চিম্পলি ক্লিক কৰি দিব, যিটো নিজৰ আপোনালোকৰ আত্মসহায়ক গোট হয় আপোনালোকে চাই ল'ব। যদি 10 নম্বৰ নোলায় আকৌ ইয়াতে আপোনালোকে 2 অপশ্যনো দেখা পাইছে, 2 অপশ্যনত ক্লিক কৰি পিনি আপোনালোকে চাব পাৰিব। আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেধৰণে আহি যাব। ইয়াতে আপোনালোকৰ কিমান গ্ৰুপ মেম্বাৰ আছে গোটেইখিনি আপোনালোকৰ আহি যাব। আপোনালোকৰ বান স্কোর আছে,
ঠিক আছে আপোনালোকৰ যেটো গুড আছে মহিলা আত্মসহায়ক গুড সেই মহিলা আত্মসহায়ক গুডটো আপোনালোকৰ একাউণ্টটো কোর হয় এই গুটেখিনি ইয়াতে শ্ব কৰিব আপোনালোকৰ কোনটো বেংকৰ একাউণ্ট হয় আৰু ব্ৰাঞ্চ কোড আছে গুটেখিনি তথ্য ইয়াত আপোনালোকে চাব পাৰিব তাৰপৰা তললৈ এনেকে স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰাৰ লগে লগে আপোনালোকে ইয়াত দেখা পাব মেম্বাৰ নেম আপোনালোকৰ গুডটোত যিমান গৰাকী মহিলা আছে গুটেই গৰাকী নাম ইয়াত আছে নে আপোনালোকে চাব প্ৰত্যেকৰ নাম ইয়াত থাকিব লাগিব ঠিক আছে নাম থাকিব লাগিব ইয়াতে হাজবেণ্ড বা ফাদাৰ নেমটো থাকিব গুটেখিনি আপোনালোকে আপোনালোকৰ যিটো আপোনাৰ কেটেগৰি হয় কেটেগৰিটো ইয়াত উল্লেখ থাকিব গোটেইখিনি আপোনালোকে ধুনীয়াকৈ আপোনালোকৰ গুড একাউণ্ট এভেইলেবল হয়নে নহয় ইয়াত যাৰ যাৰ একাউণ্ট এভেইলেবল নহয় আনএভেইলেবল ওলাব ইয়াতে যাৰখিনি যাৰ একাউণ্ট আছে ঠিকে আছে তেতিয়াহ'লে এভেইলেবল বুলি ইয়াতে ওলাব ঠিক আছে আপোনালোকে ধুনীয়াকৈ দেখা পাইছে গোটেইখিনি এনেধৰণে আপোনালোকে চাই ল'ব আপোনাৰ নামটো আছেনে নাই যিহেতু দহগৰাকী বা এঘাৰগৰাকী বাৰগৰাকী এনেকৈয়ে থাকে আপোনালোকে যদি ইয়াত আপোনাৰ নামটো দেখা নাপায় তেতিয়াহ'লে আকৌ টু অপশ্যনটোত ক্লিক কৰি পেলাই আপোনালোকে চাব পাৰিব এনেধৰণে আপোনালোকে চেক কৰিব পাৰে আপোনাৰ নামটো আছেনে নাই আপোনালোকক মই ধুনীয়াকৈ দেখাই দিলোঁ আপোনালোকে নিশ্চয় ধৰিব পাৰিছে এনেধৰণে আপোনালোকে চেক কৰিব আপোনালোকক মই গোটেইখিনি দেখাই দিবলৈ চেষ্টা কৰিলোঁ আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰি পেলাই আৰু সকলোকে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব সকলোৱে যাতে চেক কৰক এনেধৰণে তেওঁলোকৰ নামটো আছেনে নাই আৰু ইয়াত যে নাম থাকিলে আপোনালোকে পইচাটো পাব সেইটো কথা নহয় কিন্তু আপোনালোকৰ গোটৰ মেম্বাৰসকলৰ নাম কিন্তু ইয়াত এনেধৰণে থাকিব লাগিব তেতিয়াহে আপোনালোকে গোটৰ কিবা এটা আপোনালোকৰ সুবিধা আহিলে আপোনালোকে তেতিয়াহে লাভ কৰিবলৈ সক্ষম হ'ব নহ'লে আপোনালোকে লাভ নকৰে সেই 10,000 টকাটো আপোনালোকে ইয়াত থাকিলে বুলিয়ে যে পাব লাগিব সেইটো কথা নহয় ইয়াত নথকাখিনিয়ে নাপায় কিন্তু ইয়াত থকাখিনিও বহুতে নাপায় ঠিক আছে 10,000 টকাটো পাবলৈ ইয়াত নামটো থাকিব লাগিব কিন্তু আপোনালোকে ইয়াত থাকিলে 10,000 টকাটো লাভ নকৰে মানে যিখিনি কেটেগৰি আছে 10,000 টকাটো দিয়া সেই কেটেগৰিখিনি মেইনটেইন হ'ব লাগিব কেটেগৰিখিনিৰ ভিতৰত আপোনালোক পঢ়িব লাগিব ৰুলসমূহৰ ভিতৰত আপোনালোক পঢ়িব লাগিব তেতিয়াহে সেই 10,000 টকাটো লাভ কৰিব আৰু ইণ্টাৰভিউ হ'ব সেইটো কথা আপোনালোকে গম পাইছে কিন্তু আপোনালোকৰ নামটো কিন্তু ইয়াতো থাকিব লাগিব ঠিক আছে ইয়াত নথকাখিনিয়ে লাভ নকৰে কিন্তু ইয়াত থাকিও কিছুমানে 10,000 টকাটো লাভ নকৰে সেইটো কথা আপোনালোকক মই বুজাব বিচাৰোঁ যিহেতু তাত কিছুমান ৰুল দি দিয়া হৈছে ঠিক আছে ৰুল নিদিয়াহঁতে সকলোৱে পাই গ'লহেঁতেন আপোনালোকক মই ধুনীয়াকৈ দেখাইলোঁ ইয়াৰ নামটো আছেনে নাই আপোনালোকে চেক কৰিব আৰু আপোনাৰ ইয়াত গোটেইখিনি ক্লিয়াৰ থাকিব লাগিব তেতিয়াহে আপোনালোকে যিকোনো সুবিধা সেই 10,000 টো বুলি নহয় যিকোনো সুবিধা আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব ঠিক আছে আৰু আপোনালোকৰ যিটো 10,000 টকা দিয়া কথা কৈছে সেই 10,000 টকাটো কালি পিজু হাজৰিকাই এখন নিৰ্বাচনী সভাত ঘোষণা কৰি দিয়া হৈছে যে আপোনালোকৰ সেই 10,000 টকাটো নিৰ্বাচনৰ পাছত অৰ্থাৎ আগষ্ট মাহত তেওঁ স্পষ্টকৈ জনাই দিছে আগষ্ট মাহত আপোনালোকক সেই 10,000 টকাটো সকলোৱে একাউণ্টত সোমোৱাই দিয়া হ'ব সকলোৱে একাউণ্টত আগষ্ট মাহতহে আপোনালোকে সেই 10,000 টকাটো লাভ কৰিব এতিয়া আপোনালোকে এপ্ৰিল মে' জুন জুলাই আগষ্ট আপোনালোকে আগষ্ট আৰু আপোনালোকে কেইবামাহো ৱেইট কৰিব লাগিব আগষ্ট মাহতে আপোনালোকে 10,000 টকাকে লাভ কৰিবলৈ সক্ষম হ'ব কালি পিজু হাজৰিকাই নিজ মুখে ঘোষণা কৰি দিছে আপোনালোকক গোটেইখিনি তথ্য দিবলৈ মই চেষ্টা কৰিলোঁ আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰিব কমেণ্ট কৰিব আৰু সকলোকে ভিডিঅ' যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু যদি আমাৰ চেনেললৈ প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'বলৈ নাপাহৰিব থেংক ইউ এতিয়া অলপ মতা মানুহকেইটা অলপ বেয়া পায়হে থাকে আমাক কিয় বেয়া পায় গম পাইনে কিয় বেয়া পায় এই যে আপোনালোকে লাখপতি বাইদেউ 10,000 টকা পাব আগষ্ট মাহৰ ভিতৰত সকলোৱে লাখপতি বাইদেউ 10,000 টকা পাব আৰু অহাবাৰ 25,000 টকা পাব।